সৰু কবিতা। কবিতাটোৰ নাম হৈছে জীৱন। জীৱন এক স্বপ্ন, স্বপ্নৰ পিছে পিছে দৌৰি ফুৰিছে আমাৰ জীৱনে। প্ৰত্যেক মানুহ বাস কৰে এটি নিজৰ দ্বীপত আৰু কঢ়িয়াই লৈ ফুৰে হাজাৰ স্বপ্ন। কেতিয়াবা ভাৱ হয় সপোনবোৰ বহুত দূৰত আৰু কেতিয়াবা ভাৱ হয় সপোনবোৰ নিচেই কাষত। এদিন সপোনবোৰে লুকা ভাকু খেলে আমাৰ জীৱনত, কিন্তু জীৱনে পিছফালে থৈ গুচি যায় আমাৰ সপোনবোৰ। তেতিয়া আধৰুৱা হৈ ৰয় সেই সপোন, কিন্তু ইয়াতে লুকাই থাকে জীৱনৰ প্ৰকৃত সৌন্দৰ্য।